আনকি মই পিন্ধা ব্লাউজটোৰ সম্পৰ্কতো তেওঁলোকে আলোচনা কৰে। মই পিন্ধা ব্লাউজটোত বোলে পদুম ফুল আছে, সেইকাৰণে মই বিজেপিলৈ গৈছোঁ। গতিকে ইমান নিকৃষ্ট ধৰণৰ কথা বতৰা বৰ্তমান কংগ্ৰেছৰ মজিয়াখনত, ৰাজীৱ ভৱনৰ মজিয়াখনত চলি থাকে। গতিকে মহিলা সন্মান হিচাপে মই অকণমান দুখিত হৈছোঁ। একদম গুৰুত্বপূৰ্ণ দায়িত্বত থকা মানুহ, মই এতিয়া নাম ক'বলৈ মই অশান্তি পাইছোঁ, কাৰণ মই সময়ত খুলিম, কাৰণ সেই মজিয়াখনত মই এতিয়া মানে প্ৰমাণ নাই মোৰ হাতত, প্ৰমাণ নথকাকৈ মই এতিয়া ক'ব, কিন্তু মই শুনিছোঁ সেইখিনি কথা, গতিকে প্ৰমাণ নথকাকৈ কথাখিনি ক'বলৈ অসুবিধা, কাৰণ আজি কৈ দিব পাৰে তেওঁলোকে নাই কৰা। কিন্তু পেপাৰত কথা ওলাই গৈছে পিছদিনাখন যে বিস্মিতা গগৈয়ে পদুম ফুলৰ ব্লাউজ পিন্ধি ভাৰতজোৰ যাত্ৰাত যোগদান কৰিছিলে। পেপাৰত যেতিয়া ওলাইছে, আমাৰ কংগ্ৰেছৰ ফালৰ পৰাই ওলাইছে সেইটো নিউজ। মহিলা আত্মসন্মান হানিকাৰক, মহিলা সন্মান হানিকাৰক মন্তব্য। মই কিমান কষ্টত সেই দলটো মজিয়াত আছিলোঁ আপোনালোকে ভাবি চাওক। গতিকে বহুত নিৰ্যাতন, আৰু আচলতে তাত মহিলা সুৰক্ষিত নহয়, কংগ্ৰেছত মহিলা একেবাৰে সুৰক্ষিত নহয়, কাৰণ মহিলাগৰাকীক সন্মান হানি কৰিবলৈ সাধাৰণ ব্লাউজটোলৈকে যেতিয়া আলোচনা চলে, তেতিয়াহ'লে সেই দলটোৰ পৰা ভৱিষ্যতে ৰাইজে কি আশা কৰিব। কিছু আক্ষেপ আছিলে দলটোৰ ওপৰত, আৰু দলটোৰ শেহতীয়া কাৰ্যকালৰ ওপৰত, যিটো দলৰ কথা কৈ আছোঁ মানে মোৰ, মই যিটো দল কালি এৰি থৈ আহিছোঁ, আজিও মোৰ বুকু কঁপি যায় যে মই যিটো দলত জন্ম হৈছিলোঁ সেইটো দল মই আজি এৰি থৈ আহিব লগা হৈছে। কিন্তু কিছুমান কথা আছে, ক্ষোভত আহিছোঁ সেই সভাপতিৰ ওপৰত, ক্ষোভ আছে, কিন্তু এইটোও লগতে সঁচা কথা যে বৰ্তমান প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যেনেধৰণে উন্নয়নৰ ৰূপৰেখাডাল টানিছে, যেনেধৰণে পৃথিৱীত গোটেই পৃথিৱীখনৰ মজিয়াত ভাৰতবৰ্ষৰ প্ৰতিচ্ছবিটো যেনেধৰণে দাঙি ধৰিছে, গতিকে সেই তেখেতৰ কৰ্মপন্থাত মই আকৃষ্ট হৈছোঁ। আৰু অসমত যেনেধৰণে আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়াই উন্নয়নৰ ছবিখন বহুত ওপৰলৈ লৈ গৈছে, আজি মাত্ৰ কেইটামান বছৰতে তেখেতে গোটেই অসমখনৰ চিনেৰিটোৱে সলনি কৰি দিছে, গোটেই তেখেতৰ কাম কাজৰ প্ৰতি আকৰ্ষিত হৈছোঁ, সেইকাৰণে মই আজি এই পৰিয়ালত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা চলি গৈছে, আপুনি দীৰ্ঘদিন ধৰি কংগ্ৰেছত আছিল, আচলতে আক্ষেপটো কেনেকুৱা ধৰণৰ, কি হৈছে কংগ্ৰেছৰ ভিতৰত? কংগ্ৰেছে আচলতে মোক বিচৰা নাই, কংগ্ৰেছে মোৰ কাম কাজ বিচৰা নাই। প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই মোক বিচাৰিছিলে, তেখেতে মোক বিধায়িকা হিচাপেও সুবিধা দিলে কাম কৰিবৰ কাৰণে, আৰু কিছু যোগ্যতা আছে বুলি হয়তো তেওঁ মোক এবছৰ কাৰণে মন্ত্ৰিত্বও দিছিলে, কিছুমান ডিপাৰ্টমেণ্টৰ দায়িত্বও দিছিলে। কিন্তু বৰ্তমান ভূপেন বৰা ডাঙৰীয়াই মোৰ মাজত হয়তো দেখা পোৱা নাই মোক, মই কাম কৰিব পাৰিম বা দলৰ হৈ পিনি কিবা সংগঠন কৰিব পাৰিম বুলি ভবা নাই, সেইকাৰণে তেওঁ ন্যূনতম মোক দায়িত্বটো দিব বিচৰা নাই। গতিকে দলে যেতিয়া মোক বিচৰা নাই, মই তৃণমূলত মই কাম কৰি আছোঁ, আৰু কাম কৰি থাকোঁতে দেখিছোঁ যে অসমখন সলনি হ'বলৈ ধৰিছে। অসমখন এতিয়া হিমন্ত, মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়াৰ ৰূপৰেখাত গৈ আছে, গতিকে উন্নয়নৰ এই ধাৰাটো যি প্ৰবাহ হৈছে, সেই প্ৰবাহটোত মই এজন হওঁ বুলি তেখেতৰ প্ৰতি সন্মান জনাই মই দলটোলৈ আহিছোঁ। কিমান বছৰ লাগে দায়িত্ব দিবৰ কাৰণে? মোৰ মতে দায়িত্ব দিবৰ কাৰণে বছৰ বছৰ অপেক্ষা কৰিব নালাগে, দায়িত্ব দিবৰ কাৰণে এটা চহীয়ে যথেষ্ট। আৰু ইয়াত ইনচাৰ্জ হিচাপে আছিলে আমাৰ জিতেন্দ্ৰ প্ৰসাদ সিং, তেওঁৰ লগতো মোৰ ব্যক্তিগত সম্পৰ্ক ভাল, তেওঁৰ লগত মই যুৱ কংগ্ৰেছৰ দিনৰ পৰা মই কাম কৰি আহিছোঁ। তেওঁ সেই যিখন তালিকা প্ৰকাশ হৈছিলে, APCC যিখন তালিকা প্ৰকাশ হৈছিলে দায়িত্বৰ দিয়াই, সেইখন তালিকাটো মোৰ নামটো তেওঁ নেদেখি মোক বিচাৰিব লাগিছিলে, আচলতে কি হৈ আছে কথাটো, তোমাৰ নাম দেখোন মই দেখা নাই, কিন্তু তেওঁ মোক নাই বিচৰা। গতিকে মই ভবা নাই যে তেওঁলোকে মোক কিবা দায়িত্ব দিব বিচাৰিছে। আৰু যোৱাকালি মই এটা দেখিলোঁ, আপোনালোকে যি কৈছে ভূপেন বৰা ডাঙৰীয়াই বোলে মোক মহিলা সভাপতি হ'বৰ কাৰণে অফিচলৈ মাতি পঠাইছিলে, ৰাজীৱ ভৱন মাতি পঠাইছিলে। আপোনালোকে জানে যে ভূপেন বৰা ডাঙৰীয়াৰ এটা সপোনত সাৰ পাই উঠা এটা কাহিনী এটা তেওঁ প্ৰায়ে কয়, যেতিয়াই তেওঁ কিবা এটা ভুল কৰে সপোনত আহি তেওঁ মাকে কিবা কয়, তেখেতক দেউতাকে কিবা কয়, ঠিক তেনেকুৱা ধৰণৰ এটা সাৰ পোৱা, মানে টোপনিৰ পৰা সাৰ পাই উঠা এটা সপোন। তেওঁ কোনোদিনেই মোক ৰাজীৱ ভৱনলৈ মাতি পঠোৱা নাই, কোনোদিনেই তেওঁ মোক মহিলা সভা নেতৃ পদটো যচা নাই। সেইটোৱে কৈছোঁ, হতাশগ্ৰস্ত হৈ আছোঁ যদি মই আজি দুবছৰ ধৰি মই হতাশে হৈ আছোঁনে?
তেওঁ মোক কিয় দায়িত্ব দিয়া নাই? হতাশ হ'বলৈ মানুহে কিবা দৰ্জা বন্ধ কৰি সোমাই থাকে নেকি? মইতো বিভিন্ন যাত্ৰাত তেওঁ সংগ দিছোঁ, শদিয়ালৈকে মই গৈছোঁ, তেতিয়াও তেওঁ মোক কাম কৰা দেখা নাই নেকি? আনকি মই পিন্ধা ব্লাউজটোৰ সম্পৰ্কতো তেওঁলোকে আলোচনা কৰে, মই পিন্ধা ব্লাউজটোত বোলে পদুম ফুল আছে, সেইকাৰণে মই বিজেপিলৈ গৈছোঁ। গতিকে ইমান নিকৃষ্ট ধৰণৰ কথা বতৰা বৰ্তমান কংগ্ৰেছৰ মজিয়াখনত, ৰাজীৱ ভৱনৰ মজিয়াখনত চলি থাকে। গতিকে মহিলা সন্মান হিচাপে মই অকণ দুখিত হৈছোঁ। একদম গুৰুত্বপূৰ্ণ দায়িত্বত থকা মানুহ, মই এতিয়া নাম ক'বলৈ মই অশান্তি পাইছোঁ, কাৰণ মই সময়ত খুলিম, কাৰণ সেই মজিয়াখনত মই এতিয়া মানে প্ৰমাণ নাই মোৰ হাতত, প্ৰমাণ নথকাকৈ মই এতিয়া ক'ব, কিন্তু মই শুনিছোঁ সেইখিনি কথা, গতিকে প্ৰমাণ নথকাকৈ কথাখিনি ক'বলৈ অসুবিধা, কাৰণ আজি কৈ দিব পাৰে তেওঁলোকে নাই কৰা, কিন্তু পেপাৰত কথা ওলাই গৈছে পিছদিনাখন যে বিস্মিতা গগৈয়ে পদুম ফুলৰ ব্লাউজ পিন্ধি ভাৰতজোৰ যাত্ৰাত যোগদান কৰিছিলে। পেপাৰত যেতিয়া ওলাইছে, আমাৰ কংগ্ৰেছৰ ফালৰ পৰাই ওলাইছে সেইটো নিউজ। মহিলা আত্মসন্মান হানিকাৰক, মহিলা সন্মান হানিকাৰক মন্তব্য। মই কিমান কষ্টত সেই দলটো মজিয়াত আছিলোঁ আপোনালোকে ভাবি চাওক। গতিকে বহুত নিৰ্যাতন, আৰু আচলতে তাত মহিলা সুৰক্ষিত নহয়, কংগ্ৰেছত মহিলা একেবাৰে সুৰক্ষিত নহয়, কাৰণ মহিলাগৰাকীক সন্মান হানি কৰিবলৈ সাধাৰণ ব্লাউজটোলৈকে যেতিয়া আলোচনা চলে, তেতিয়াহ'লে সেই দলটোৰ পৰা ভৱিষ্যতে ৰাইজে কি আশা কৰিব?